আমাৰ ফলৰ পৰা এটাই কথা যে এতিয়াও যে চিম্পল টেকনিকেল হিচ এটা এম চি বি ট্ৰিপ কৰিছিলে আৰু আজিকালি আমি যিহেতু এইটো মেটেল হেলাইট টেকনলজিত চলাই আছোঁ যেতিয়া ট্ৰিপ কৰে আকৌ অন কৰি দিয়াৰ লগে লগে লাইটটো জ্বলিবলৈ 15 মিনিট সময় লাগে চ' 15 মিনিট সময় সেইকাৰণে লাগিছিলে আৰু সেইটো এটা কোৱাইট নেচাৰেল ফেনমেনা ইলেক্ট্ৰিচিটিৰ ঘৰটো কেতিয়াবা আপোনাৰ ফ্ৰিজটো বা এ চি থাকিলে এম চি বিটো কেতিয়াবা ফল ডাউন হয় আৰু সেইটো ছুইচটো লগাই দিলে আকৌ আহি যায় লাইটটো চ' তেনেকুৱা ধৰণৰ কোনো মেজৰ একো গাফিলতি হোৱা নাই আমাৰ যি টেকনিকেল টীম আছে দে হেভ ডান এ ৱণ্ডাৰফুল জব আমাক ইলেক্ট্ৰিচিটিৰ যিটো কানেকশ্যন আছে এ চি বিৰ পৰা নন ষ্টপ আমি কানেকশ্যন পাইছোঁ আৰু আমাৰ যিটো বেকআপ আছিলে জেনেৰেটৰ ছেটেও খুব ভালকৈ কাম কৰিছে ইট ইজ এ মিছফৰ্চুন যে এটা পাৰ্টিকুলাৰ এম চি বি বৰ্ডত এটা পাৰ্টিকুলাৰ ছুইচ নামি গৈছিলে আকৌ সেইটো আমি উঠাই দিলোঁ আৰু লাইটবিলাক যিহেতু মেটেল হেলাইট এল ই ডি লাইটৰ নিচিনা নহয় এল ই ডি লাইটত লাইটটো অন কৰাৰ লগে লগে লাইটটো জ্বলি যায় মেটেল হেলাইটত 15 মিনিট সময় লাগে চ' ডেট ৱাজ এ চিম্পল থিং আৰু সেই হেৰি গ্লিচটো হোৱাৰ কাৰণেও এটা বলো লষ্ট নহ'ল গোটেই খেলখন সম্পূৰ্ণৰূপে কমপ্লিট কৰিব পৰা গ'ল আৰু আম্পায়াৰেও কোনো ধৰণৰ মেটচখন ৰিডিউচ নকৰিলে চ' আমাৰ ফালৰ পৰা এইটো বিষয়ে ক'বলগীয়া বিশেষ একো নাই ইট ইজ এ চিম্পল টেকনিকেল হেৰি কেতিয়াবা আপোনাৰ কেমেৰাটো বন্ধ হৈ যাব পাৰে আকৌ ছুইচটো অফ অন কৰিলে জ্বলি যায় ঠিক তেনেকুৱা ধৰণৰ এটা ইঞ্চিডেণ্ট বাট এনে হৈয়ে আমাৰ 2.5 বছৰ ষ্টেডিয়ামটোত কোনো ধৰণৰ এক্টিভিটিজ হোৱা নাছিলে সেইকাৰণে আমাৰ চাউথ এণ্ডত 3-4টা কৰ্পৰেট বক্সত এ চিটো বন্ধ হৈ আছিলে চ' আমি উই আৰ গয়িং ফৰ টু গ' ফৰ এ ইলেক্ট্ৰিকেল অডিট অফ দ্য হোল ষ্টেডিয়াম যাতে আমি ভৱিষ্যতে আকৌ খেল পালে যাতে কোনো ধৰণৰ এয়াৰ কণ্ডিশ্যনিঙত একো দিগদাৰ নহয় তাৰ কাৰণে ব্যৱস্থা ল'ম আৰু আমি অলৰেডি কথা পাতিছোঁ যিহেতু মেটেল হেলাইট টেকন'লজিটো আজি 10 বছৰ আগতে আমি লগাইছিলোঁ আৰু সেই টেকন'লজিটো লাহে লাহে উঠি গৈছে আজি এবছৰৰ ভিতৰত ইডেন গাৰ্ডেনটো মেটেল হেলাইটটো বদলাই পেলাই এল ই ডি টেকন'লজি লৈ আহিছে আৰু আমিও ইমিডিয়েটলি সেইটোৰ এটা এষ্টিমেট কৰি পেলাই আমিও ভৱিষ্যতে যাতে ইয়াতে খেল হোৱাৰ আগতেই আমি ইয়াৰ মেটেল হেলাইট বাল্বছবিলাক বদলাই পেলাই এল ই ডি বাল্বলৈ কনভাৰ্ট কৰিম আৰু সেই প্ৰচেছটো আমাৰ 2 দিনতে আৰম্ভ হ'ব আমি ভাবোঁ যে এমাহমানৰ ভিতৰত ইয়াৰ যিটো মেটেল হেলাইট লাইট আছে সেই লাইটখিনি আমি ৰিপ্লেচ কৰিব পাৰিম থ্ৰু এল ই ডি টেকন'লজি আৰু সেইটো হ'লে কি হ'ব কেতিয়াবা যে ট্ৰিপো কৰে উইদিন ন' টাইম আকৌ অন কৰি দিয়াৰ লগে লগে খেলখন অনুষ্ঠিত হ'ব পাৰিব